নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানোৱা হওক বৃশ্চিক ৰাশিৰ লোকসকলৰ বাবে অৰ্থাৎ যিসকল ব্যক্তিৰ নামৰ প্ৰথমটো আখৰ দন্ত ন বা অন্ত আৰম্ভ হয় তেওঁলোকৰ বাবে অহা জুনৰ মাহটো কেনেকুৱা যাব ইয়াতে মই বৃশ্চিক ৰাশিক লগ কৰি লৈ গ্ৰহবিলাকৰ স্থিতি বিভিন্নভাৱত দেখাইছোঁ সেই অনুসৰি আপোনাৰ জীৱন যাপনত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব আজিৰ এই ভিডিঅ'টোত আমি বিশদভাৱে আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন পাব বাবে বেল আইকনটো চি অল চিলেক্ট কৰি দিব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে চ' প্ৰথমতে জানো আহক বিশ্বিক ৰাশিৰ লোকসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব স্বাস্থ্য বা অনুভৱৰ অধিপতি হৈছে মংগল গ্ৰহটো মংগল গ্ৰহটো বৰ্তমান যিহেতু ভাগ্যৰ স্থানত আছে এটা ত্ৰিকোণ স্থানত আছে সেই অনুসৰি মংগল গ্ৰহটোৰ স্থিতি অনুসৰি ভাল বা মংগল গ্ৰহটো ভাগ্যৰ স্থানত বিশেষ কাৰকো হৈ যায় সেইটো ফালৰ পৰা আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষ অৱনতি দেখা নাযায় কিন্তু আপোনাৰ ধৰি লওক যিবিলাক আগৰ পৰাই ধৰি লওক কণ্টিনিউ কৰি আহিছে বেমাৰ আজাৰ সেইবিলাকৰ ক্ষেত্ৰতহে আপুনি অলপ সাৱধান হোৱাটো প্ৰয়োজনীয় আছে তাৰপিছত আপোনাৰ যদি ৰোগৰ স্থানৰ ক্ষেত্ৰত চাওক ৰোগৰ স্থানৰ অধিপতি হৈছে মংগল গ্ৰহটো চ' মংগল গ্ৰহটো বৰ্তমান যিহেতু ৰোগৰ স্থানৰ অধিপতি হয় নিশস্ত ৰাহিত আছে চ' বৰ্তমান সময়ছোৱাত আপুনি কেৱল মংগলৰ ৰিলেটেড যিবিলাক মানে অসুখ হয় যেনেকুৱা ধৰি লোৱা পানীৰ পিয়াহ লগা চকুৰ অসুখ পেচাবত কষ্ট পোৱা তাৰপিছত ৰক্তচাপ চাৰ্জাৰী এইবিলাক ৰিলেটেড যিবিলাক ৰোগ হয় চ' সেইবিলাক ক্ষেত্ৰত আপোনালোকে অধিক সাৱধান হোৱাৰ প্ৰয়োজনীয়তা আছে বৰ্তমান যদি আপোনাৰ জন্মকোণ্ডিৰ মংগলৰ স্থিতি যদি ভাল হয় তেতিয়াহ'লে আপোনালোকে বিশেষ অৱনতি হ'ব নালাগে বিশেষ বেয়া হ'ব নালাগে অন্যথাই তাৰমানে কিয় মই বাৰে বাৰে কৈ থাকোঁ যে আপোনালোকক যে জন্মকুণ্ডলীত যদি স্থিতি ভাল হয় বা বেয়া হয় তাৰ কাৰণ কিয় হৈছে এই গোচৰৰ যিটো মাহাত্ব সেইটো থাৰ্টি পাৰ্চেণ্ট বুলি ধৰা হয় বা ফৰ্টি পাৰ্চেণ্ট বুলি ধৰা হয় বাকী যিখিনি ধৰি লওক আপোনালোকৰ যিটো জন্মকুণ্ডলী বা দশা অন্তৰদশা চলিব কিছুমানৰ বিংশত্বৰে চাবলগীয়া পৰিব কিছুমানৰ কিছুমানৰ ক্ষেত্ৰত অষ্ট্ৰোত্তৰেও চাবলগীয়া পৰিব পাৰে বা কিছুমানৰ ক্ষেত্ৰত স্বৰদশা স্বৰদশা বহুত আছে আৰু মানে আৰু এইবিলাক দশা ছিষ্টেমৰ ক্ষেত্ৰত মই আৰু কমপ্লেক্সিটিত নাযাওঁ আপোনালোকৰ সমূহীয়াভাৱে ন আৰু অন্ত জৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ কাৰণে এই জুনৰ মাহটো কেনেকুৱা যাব মই গোটেইখিনি আপোনালোকক জনাই আছো চ' এতিয়া ৰোগৰ পিছত আপোনালোকৰ চাওঁ যে আপোনালোকৰ ধন টকা পইচাৰ ক্ষেত্ৰত কেনেকুৱা হ'ব ধন আৰু টকা পইচা টকা পইচাটো হৈছে ইনকামৰ পৰাও চোৱা যায় আৰু ধনটো হৈছে ছেভিংছ চ' এই ছেভিংছৰ ঘৰৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো বৃহস্পতি গ্ৰহটো যিহেতু এটা কেন্দ্ৰস্থানত আছে আৰু বৃহস্পতি গ্ৰহটোৰ সপ্তম দৃষ্টি যিহেতু আপোনাৰ কৰ্মস্থানত পৰি আছে এইখিনি সময়ছোৱাত যদি শিক্ষকতা বা পুৰোহিত বা ন্যায় বা মেনেজাৰ কাপোৰ এচিষ্টেণ্ট সূতাৰ ব্যৱসায় ফল তৰকাৰী সোণৰ জুৱেলাৰী বা আপোনাৰ ধৰি লওক যিবিলাক লিডাৰশ্বিপৰ কাম হয় বা আপুনি কোনোবা যদি টিম লিডাৰ হয় এইবিলাকৰ ক্ষেত্ৰত আপোনাৰ কৰ্মস্থানৰ জৰিয়তে আপোনাৰ ধনৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি হ'ব বৃহস্পতি গ্ৰহটোৰ পঞ্চম দৃষ্টি পৰি আছে আপোনাৰ ৰিচাৰ্চৰ ঘৰত মই দৃষ্টিকেইটা কিয় কৈ দিছোঁ কাৰণ বৃহস্পতি গ্ৰহটো বৰ্তমান এটা কাৰক ৰাশিত আছে কুম্ভ ৰাশিত বৃহস্পতি ইনকামৰ ক্ষেত্ৰত বা ইচ্ছা পূৰ্তিৰ ক্ষেত্ৰত বিশেষ কাৰক হৈ যায় চ' যিহেতু আপোনাৰ ৰিচাৰ্চৰ ঘৰত ইয়াতে দৃষ্টি দিয়া আৰু ইয়াতে বুধ আৰু শুক্ৰ বুধ হৈছে আপোনাৰ বুদ্ধিমত্তা বা শক্তিৰ কাৰক আৰু শুক্ৰটো হৈছে ভোগসমূহৰ কাৰক ঠিক আছে চ' সেই অনুসৰি এইখিনি সময়ছোৱাত আপোনালোকে যদি ৰিচাৰ্চ ৰিলেটেড কিবা কাম কৰি আছে যদি অনুসন্ধান ৰিলেটেড কিবা যদি কামত জড়িত হৈ আছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় পাবই পাব বৃহস্পতি গ্ৰহটোৰ নৱম দৃশ্য আপোনাৰ বেয়াৰ স্থানত বা বিদেশৰ স্থানত পৰি আছে এইখিনি সময়ছোৱাত আপুনি যদি বিদেশৰ সৈতে কিবা যদি আদান প্ৰদান বা ইম্পৰ্ট এক্সপৰ্টৰ বিজনেছ কৰি আছে সেইটো ক্ষেত্ৰতো ভালেই দেখা গৈছে তাৰপিছত আপোনালোকৰ ক্ষেত্ৰত এতিয়া যদি আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত চাও ইনকামৰ ক্ষেত্ৰত চাবলৈ হলে আপোনালোকৰ একাদশ ঘৰৰ পৰা চাব লাগিব একাদশ ঘৰটো হৈছে এইটো একাদশ স্থানৰ অধিপতি হৈছে বুধ গ্ৰহটো একাদশ স্থানৰ অধিপতি বৰ্তমান ইয়াতে অষ্টম ঘৰত আছে এটা সংঘৰ্ষৰ ঘৰত আছে চ' এইখিনি সময়ছোৱাত আপোনাৰ যিখিনি ইনকাম আহিব কষ্টৰ মাজেৰে আহিব আপোনালোকে অলপ অধিক কষ্ট কৰিবলগীয়া পৰিব পাৰে আগৰ তুলনাত কাৰণ কিয় কৈছে বুধ গ্ৰহটোৱে বৰ্তমান ইয়াতেই থাকিব গোটেই মাহটোৱে তাৰপিছত শুক্ৰ গ্ৰহটো ইয়াতে বৰ্তমান যিহেতু মানে টকা পইচাৰো কাৰক হয় শুক্ৰ গ্ৰহটো সুখ সম্ভোগৰো কাৰক হয় বিভূতি বৈভৱৰো কাৰক হয় চ' শুক্ৰ গ্ৰহটো বৰ্তমান কষ্টৰ স্থানত যিহেতু সংঘৰ্ষৰ ঘৰত যিহেতু আছে আপোনালোকে অলপ লগাতকৈ অধিক কষ্ট কৰিবলগীয়া পৰিব পাৰে শুক্ৰ গ্ৰহটোৱে অহা বাইছ জুন তাৰিখে ইয়াত ইয়াৰ পৰা ভাগ্যৰ স্থানত হোৱা হ'ব যদিও সত্ৰ শ্ৰেষ্ঠ হ'ব কিন্তু শুক্ৰ গ্ৰহটো ভাগ্যৰ স্থানত যিহেতু থাকি ইয়াৰ পৰা সপ্তম দৃষ্টি আপোনাৰ পৰাক্ৰমৰ স্থানত দিব বাইছ জুন তাৰিখৰ পিছৰ পৰা আপোনালোকৰ কষ্টৰ জৰিয়তে আপোনাৰ ভাগ্যৰ ক্ষেত্ৰত বৃদ্ধি হ'ব ভাগ্যৰ সহায় চাপৰ্ট লাভ কৰিব পাৰিব আৰু আপোনাৰ ঠিক তেনেদৰে ইনকামৰ ক্ষেত্ৰতো বৃদ্ধি হ'ব আপোনাৰ ইচ্ছা পূৰ্তিৰ ক্ষেত্ৰতো বৃদ্ধি হোৱা দেখা গৈছে তাৰপিছত এতিয়া যদি চাওঁ আপোনালোকৰ ক্ষেত্ৰত কৰ্মস্থানৰ ক্ষেত্ৰত কৰ্মস্থানৰ অধিপতি হৈছে সূৰ্যগ্ৰহটো কৰ্মস্থানৰ অধিপতি যিহেতু বৰ্তমান ৰাহুৰ লগত আপোনাৰ সপ্তম ঘৰত আছে সপ্তম ঘৰৰ পৰা মানুহৰ ব্যৱসায়ৰ ক্ষেত্ৰত চোৱা যায় পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰত চোৱা যায় বা আপোনাৰ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত জীৱনসংগীৰ ক্ষেত্ৰত চোৱা যায় আপোনাৰ পতিয়ে হওক বা পত্নীয়ে হওক তেওঁলোকৰ ক্ষেত্ৰত চোৱা যায় আপোনাৰ লাইফ পাৰ্টনাৰৰ ক্ষেত্ৰত চোৱা যায় চ' এইখিনি সময়ছোৱাত আপোনালোকৰ লাইফ পাৰ্টনাৰৰ সহায় ল'বও পাৰে বৰ্তমান আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত লাইফ পাৰ্টনাৰৰ আপোনাৰ জীৱনসংগীৰ সহায়ত এইখিনি সময়ছোৱাত আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা পাব পাৰে বা কৰ্মস্থানত পদোন্নতিও আপোনাৰ হ'ব পাৰে চ' আপোনাৰ কিবা যদি প্ৰব্লেম ফেচ কৰি আছে বা আপুনি যদি ব্যৱসায় কৰি আছে যিহেতু আপোনাৰ কৰ্মস্থানৰ অধিপতি ব্যৱসায় স্থানত গৈ ৰাহুৰ লগত বহি আছে চ' এইখিনি সময়ছোৱাত আপোনালোকে ৰাহুৰ ৰিলেটেড যিবিলাক বিভাগ যেনেকুৱা ধৰি লওক মিডিয়া এণ্টাৰটেইনমেণ্ট ছফ্টৱেৰ ইঞ্জিনিয়াৰিং ৰাজনীতি অনুসন্ধান শ্বেয়াৰ মাৰ্কেট যোৱা লটাৰী এইবিলাক ৰিলেটেড ক্ষেত্ৰত বা ৰিচৰ্চ ৰিলেটেড যিবিলাক মানে হয় আৰু ভা বিভাগ হয় যেনেকুৱা অনুসন্ধান বুলি মইতো কৈছোঁ ৰিচৰ্চ মানে অনুসন্ধান চ' এইবোৰ ক্ষেত্ৰত আপোনালোকে ভাল ফল আশা কৰিব পাৰিব ৰবি গ্ৰহ তেওঁ বৰ্তমান যিহু আপোনাৰ পাৰ্টনাৰশ্বিপৰ স্থানত আছে চ' এইখিনি সময়ছোৱাত আপুনি চৰকাৰী পক্ষৰ সৈতে যিহেতু পাৰ্টনাৰশ্বিপ কৰি বা চৰকাৰী ঠিকা বা চৰকাৰী টেণ্ডাৰ লৈ হ'লেও আপোনালোকে ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব কৰ্মস্থানত আপোনাৰ উন্নতি দেখা গৈছে চ' এইবোৰ দিশত যিসকল মানে জড়িত হৈ আছে তেওঁলোকৰ তেওঁলোকৰ কাৰণে যথেষ্টখিনিয়ে ভাল আপোনালোকৰ কাৰণে যিবিলাক আপোনাৰ পচন্দৰ বিভাগ হ'ব সেইবিলাক হৈছে ঔষধ ৰিলেটেড ব্যৱসায় বা ঔষধ ৰিলেটেড কিবা চাকৰি বা চৰকাৰী চাকৰিয়ে হওক বা সেনা বাহিনীয়ে হ'ল ওনৰ কাপোৰ বৈদ্যুতিক বিভাগ জুই মেকানিক ইউটিউবাৰ এইবিলাক হৈছে ৰবি ৰিলেটেড বিভাগ চ' এইখিনি সময়ছোৱাত আপোনালোকৰ ৰবিৰ ফালৰ পৰা অহাৰ ক্ষেত্ৰত অলপ বাধা দেখা গৈছে বাকী আপোনালোকৰ যিবিলাক আপুনি দেখিব আপুনি ল'বলৈ চেষ্টা কৰিব তেতিয়া আপুনি নিশ্চয় পাবই পাব ঠিক আছে কাৰণ আপোনাৰ বৰ্তমান সংঘৰ্ষৰ স্থানত আছে আপোনাৰ ইষ্টপ স্থানৰ অধিপতি তাৰপিছত আপোনাৰ যদি ভাগ্যস্থানৰ ক্ষেত্ৰত চাওক ভাগ্যস্থানৰ ক্ষেত্ৰত দেখিবলৈ পাৰিছে মংগল গ্ৰহটো ইয়াতে অকলে বহি আছে মংগল গ্ৰহটো আপোনাৰ লগ্নৰ অধিপতি হয় আৰু মকৰদেমা স্থানৰো অধিপতি হয় চ' তলুভাৱৰ অলৰেডি আগতীয়াকৈ যোৱা ধৰি লওক মাহৰ পৰা তেতিয়াহ'লে আপোনাৰ অলপ সেইটোৰ ক্ষেত্ৰত কনচিডাৰেশ্যন ল'ব লাগিব কিন্তু আপোনালোকৰ মংগল গ্ৰহটো যিহেতু বৰ্তমান আপোনাৰ ভাগ্য স্থানত আছে চ' আপোনাৰ ইয়াতে অলপ টনাটনিৰ সৃষ্টি কৰি থাকিব সূৰ্য মংগল শনি এইবিলাক গ্ৰহ য'তেই বহিব তাতে অলপ টনাটনিৰ সৃষ্টি কৰি থাকে চ' মংগল গ্ৰহটো যিহেতু ইয়াতে বহি আছে এইখিনি সময়ত ভাগ্যৰ ক্ষেত্ৰতে অলপ তৰাতনি সৃষ্টি হ'ব পাৰে বা আপোনাৰ পিতাৰ সৈতে বা দেউতাৰ সৈতে আপোনাৰ বাক বিতণ্ডৰ সৃষ্টি হ'ব পাৰে যদি ধৰি লওক কিবা একেলগে কাম কৰি আছে অলপ দুৰ্টাৰে দুজনৰ ক্ষেত্ৰত এনেকুৱা হ'ব যে কামবিলাক পচন্দ নোহোৱা বা তেনেকুৱা ধৰণৰ হ'ব পাৰে চ' আপোনালোকে এইখিনি সময়ছোৱাত আপোনালোকে বুজাবোৰৰ মাজেৰে মানে আগবাঢ়িব তাৰপিছত আপোনালোকৰ যদি এতিয়া যদি প্ৰেম আৰু বিবাহৰ ক্ষেত্ৰত চব প্ৰেমৰ স্থানৰ অধিপতি বৃহস্পতি যিহেতু এটা কেন্দ্ৰ অৱস্থা হৈছে ত্ৰিকণ স্থানৰ অধিপতি যে গৈ কেন্দ্ৰৰ স্থানত আছে কেন্দ্ৰ ত্ৰিকোণ ৰাজযুগৰ সৃষ্টি কৰিছে এইখিনি সময়ছোৱাত আপোনালোকে উচ্চ শিক্ষাৰ ক্ষেত্ৰত বা বুদ্ধিমত্তাৰ ক্ষেত্ৰত বিশেষ লাভলাভ দেখা গৈছে বৃহস্পতি গ্ৰহটো যিহেতু সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি হয় ইয়াৰে সাধাৰণ শিক্ষাৰ পৰা ইয়াতে আপোনালোকৰ কৰ্মস্থানতো দৃষ্টি আছে চ' মই অলৰেডিটো কৈছোঁ বৃহস্পতিৰ দৃষ্টিৰ বিষয়ে চ' বৰ্তমান সময়ছোৱাত আপোনাৰ প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত ভালে দেখা গৈছে বৰ্তমান সময়ছোৱাত আপোনাৰ ধৰি লওক মাতৃৰ সহায়ো আপোনালোকে পাবলৈ সমৰ্থ হ'ব আপোনালোকে যদি বিবাহৰ ক্ষেত্ৰত চেষ্টা কৰি আছে বৰ্তমান সময়ছোৱাত আপোনালোকৰ কাৰণে ভাল নহ'ব কাৰণ পাৰ্টনাৰশ্বিপৰ স্থানত দেখিবলৈ পাৰিছে ৰবি এটা ক্ৰুৰ গ্ৰহ হয় খঙাল গ্ৰহ হয় অগ্নিৰত্বৰ গ্ৰহ হয় সদায় য'তেই বহিব তাতে অলপ টনাটনিৰ সৃষ্টি কৰি থাকিব ৰাহুটো হৈছে ভ্ৰম বা আপোনালোকৰ যিবিলাক উৎস অভিলাক সেইবিলাকৰ কাৰক হয় চ' এইখিনি সময়ছোৱাত বিবাহৰ ক্ষেত্ৰত ইমান ভাল দেখা নকৰিছে তাৰমানে বিবাহৰ ক্ষেত্ৰত আপোনালোকৰ এক্সপেক্টেশ্যনবিলাক হাই থাকিব আকৌ তাৰপিছত আপোনালোকৰ ধৰি লওক ফুলফিলমেণ্ট নহ'লে আকৌ মনত কষ্ট পাব চ' এইখিনি সময়ছোৱাত মোৰ মতেৰে আপোনালোকে বিবাহৰ ক্ষেত্ৰত ইমান এটা আগ নবঢ়াই ভাল যদি আপোনালোকে আগৰ পৰা আগবাঢ়িছে বা ব্যৱহাৰৰ কাৰণে দিন ঠিক কৰিছে তেতিয়াহ'লে আপোনালোকক অলপ কষ্টৰ মাজেৰে হ'লেও আগবাঢ়িব পাৰে ঠিক আছে কেৱল কষ্টটো অলপ থাকিব মানে প্ৰব্লেমবিলাক ইজিলি তাৰমানে ছল্ভ কৰাৰ সম্ভাৱনাটো অলপ কম আছে অলপ কষ্ট কৰিহে আপোনালোকে মানে সমাধান কৰিবলৈ সমৰ্থ হ'ব যিটো বিবাহৰ স্থানৰ অধিপতি আপোনালোকৰ দেখিবলৈ পাইছে ইয়াতে অষ্টম অস্ত হৈ আছে চ' এইখিনি সময়ছোৱাত বিবাহৰ ক্ষেত্ৰত চাৰিওফালৰ পৰা বাধাই দেখা গৈছে চ' আপোনালোকৰ বৰ্তমান সময়ছোৱাত ধৈৰ্য ধৰক আৰু লাহে ধীৰে আপোনালোকে আগবাঢ়িব পাৰিব শুভ সময় চাই কাৰণ এইটো বৰ্তমান জুন মাহৰ কথা কৈ আছোঁ কাৰণ জুলাইলৈকে বেলেগো হ'ব পাৰে কণ্ডিশ্যন আপোনালোকে নেক্সট মাহৰ ভিডিঅ' চাই থাকিব যিবিলাক ৰাশিফলৰ ভিডিঅ' দিম তাৰপিছত এতিয়া আপোনাৰ যদি উচ্চ শিক্ষাৰ স্থানৰ অধিপতিৰ ক্ষেত্ৰত চাওক উচ্চ শিক্ষাৰ স্থানৰ অধিপতি যিহেতু এটা মজবুত স্থানত আছে এইখিনি সময়ছোৱাত আপোনাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰতো ভালে দেখা গৈছে প্ৰেমৰ ক্ষেত্ৰতো ভালে দেখা গৈছে কেৱল প্ৰেমৰ পৰা বিবাহত সন্ভাৰ কৰাৰ ক্ষেত্ৰত কিছু পৰিমাণে অলপ বাধা দেখা গৈছে চ' আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ বাবে জনালো ভিডিঅ'টো আছে কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ